রাজপথত এখন জ্বলন্ত বাহন ট্রাক এস ইউভির মুখোমুখি সংঘর্ষ। সংঘর্ষত নিহত চন্দন বাসার নামৰ এজন লোক, শিশুসহ আহত ছজন। কলিয়াপুরের দেওসুরত সংঘটিত ভয়ঙ্কর পথ দুর্ঘটনা। দুর্ঘটনায় পতিত হওয়া বাহনখন গৈছিল জখলাবন্ধৰ পৰা কুঠৰিলৈ বিয়াৰ জোৰণ দিবলৈ। দুর্ঘটনার পাছতে এইদরে দাও দাও কই চলি উঠিল এ এস জিরো ওয়ান ই টু ফাইভ ওয়ান ফাইভ নম্বরের বাহনখন। পুয়া 10 বজাত আমি খবর পাওঁ যে জখলাবন্ধৰ পৰা এটা বিবাহ যাত্রী দল আমার পুখুরীলৈ গৈছিলে। জখলাবন্ধৰ পৰা পুখুরীলৈ গৈ থাকোঁতে বুড়া পাহাড় ক্রস কৰি দেওসুন নামৰ এখন জেগাত আগে আগে গৈ থকা এখন ট্রাক চিনাক্ত ট্রাক ট্রাকখনত মানে তেওঁলোকে অভারটেক কৰিবলৈ যাওঁতে খুন্দা মাৰে। খুন্দা মৰাৰ ফলত ভেনু হুন্দাই ভেনু গাড়িখনত যোৱা বিবাহ যাত্রী দলটো গাড়িখন সম্পূর্ণ জ্বলি যায়। গুরুতরভাবে আহতসকলক ততাতৈয়াকৈ জখলাবন্ধ চিকিৎসালয় প্রেরণ করা হয় যদিও পাছলৈ উন্নত চিকিৎসার বাবে প্রেরণ করে তেজপুর চিকিৎসালয়লৈ। মাজুলীৰ পৰা অভিমুখে আপোনাৰ নলবাৰীত আহি আছিলে। তাৰপিছত পুথুৰী অলপ পুথুৰী চেণ্টাৰটো পাৰ হৈ পিনে মানে গাড়ীটো অলপ তেওঁ বাইক চলাই আহি আছিলে। পিছত বাইকৰ আপোনাৰ ছাইডত যিটো ৰাস্তাৰ লগত মেইন ৰোডৰ লগত যিটো খুঁটা থাকে সেইটোত আহি পিনে তেওঁ খুন্দা মাৰিলে। মাৰি পিনে অলপমান জোৰলৈকে চিটিকি গৈছে, তাৰ মাথাত দুখ পাইছে আৰু ভৰিটো ভাঙি গৈছে। আমি এইটো লগলৈ উঠাই মেলি আৰু এম্বুলেঞ্চৰ জখলাবন্ধ হস্পিটেল লৈ আহিছোঁ। ইফালে দুর্ঘটনার পাছতেই বাতৰি সংগ্রহ কৰিবলৈ যোৱা এজন স্থানীয় সাংবাদিক গৌতম বৰাও আহত। সাংবাদিকগৰাকীক জখলাবন্ধ চিকিৎসালয়ৰ পৰা উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় গুৱাহাটীলৈ। ইফালে পুৱাই বৰপথাৰৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত শোকাবহ ঘটনা। ৰাজপথৰ দাঁতিৰ পথাৰত মৃত অৱস্থাত উদ্ধাৰ গাহৰিৰ জাক। হাৰিয়ানাৰ পৰা ডিমাপুৰ অভিমুখী মালবাহী ট্ৰাকে গাহৰি কঢ়িয়াই আনি থকাৰ অৱস্থাতেই পুৱা নিয়ন্ত্ৰণ হেৰুৱাই পথাৰত বাগৰি পৰে ট্ৰাকখন। গাহৰি আছিলে 300 আছিলে বুলি কৈছিলে। ৰাতিপুৱা 6 বজাত মানে ৰাস্তাৰ ছাইডত পাল্টি খালে মানে নিয়াৰ চিলনী যান NH-39 এইটো হাৰিয়ানাৰ পৰা ডিমাপুৰ আহি আছিলে। বেছি মৰা নাই, ড্ৰাইভাৰ অলপ দুখ পাইছে। দুর্ঘটনার 10 গাহরির মৃত্যু। দুর্ঘটনাগ্রস্ত বাহনখনের নম্বর HR-63C-0001। দুর্ঘটনাত আহত চালক তথা হ্যান্ডিম্যানক বোকাজান সমূহিয়া চিকিৎসালয়লৈ উন্নত চিকিৎসার বাবে প্রেরণ করা হয়। বীরেন পুতর সহযোগত নিউজ ডেস্ক রিপোর্ট, ইশান নিউজ কো।